নমস্কাৰ, টাইম হৈছে মই প্ৰাঞ্জল প্ৰতিম হাজৰিকা আপোনালোক সকলোকে স্বাগতম জনাই এই মুহূৰ্তৰ এটা গুৰুত্বপূৰ্ণ খবৰ দিবলৈ বিচাৰিছোঁ। কিয়নো এইবাৰ পুনৰ মুছলমান সমাজে কঠোৰ সিদ্ধান্ত গ্ৰহণ কৰা দেখিবলৈ পোৱা গৈছে। প্ৰথম অৱস্থাত দবকাত লৈছিল, দবকাৰ পাছত ৰূপহী হাতত দেখিবলৈ পোৱা গৈছিল। ঠিক তেনেধৰণৰ দৃশ্য দেখিবলৈ পোৱা গৈছিল, অসমীয়া সমাজো ওলাই আহিছিল। আৰু এইবাৰ দেখিবলৈ পোৱা গৈছে এইসকল মুছলমান লোক ওলাই আহিছে, এনেধৰণৰ ৰেলী কৰিছে, কাৰণ হৈছে ড্ৰাগছ। ড্ৰাগছৰ বিৰুদ্ধে এতিয়া এনেধৰণৰ জেহাদ ঘোষণা কৰিছে মুছলমান লোকে, কৈছে যিসকলৰ মৃত্যু হয় ড্ৰাগছ সেৱন কৰি তেওঁলোকক কোনো কাৰণতে জানাজা দিয়া নহয়, জানাজা দিবলৈ কোনো এগৰাকী লোক নাযায়, আৰু মুছলমান লোকসকলৰ পৰা ড্ৰাগছৰ ব্যৱসায় সম্পূৰ্ণৰূপে নিৰ্মূল কৰিব। জনাই গৈছোঁ এই মুহূৰ্তৰ গুৰুত্বপূৰ্ণ খবৰ, হাজাৰ হাজাৰ মুছলমানৰ ডাঙৰ সিদ্ধান্ত, সমাজৰ পৰা ড্ৰাগছৰ ব্যাধি নিৰ্মূল কৰিবলৈ ডাঙৰ সিদ্ধান্ত মুছলমান সমাজৰ। ড্ৰাগছ সেৱন কৰি মৃত্যু হলে মুছলমান লোকে সম্পন্ন নকৰে জানাজা। লখিমপুৰৰ মুছলমান সমাজৰ ডাঙৰ সিদ্ধান্ত, ড্ৰাগছৰ বিৰুদ্ধে সংখ্যালঘু সমাজে লৈছে এই বিশেষ সিদ্ধান্ত, কঠোৰ হৈছে সমাজ সচেতন লোক, গঠন কৰিছে ড্ৰাগছ সেৱনৰ বিৰুদ্ধে কমিটি, সমাজৰ পৰা ড্ৰাগছ বন্ধ হ'বই লাগিব। লখিমপুৰত ড্ৰাগছ, বাল্য বিবাহ, মাদক দ্ৰব্য সেৱনৰ বিৰুদ্ধে অনুষ্ঠিত হৈছে সজাগতা সভাও। এই দৃশ্যাংশ আপোনালোকে দেখি আছে, এম্বিয়েন্স আকাৰে আমি দৃশ্যাংশ দেখুৱাই যাবলৈ চেষ্টা কৰিছোঁ, কিয়নো গঠন কৰিছে এতিয়া বিশেষ কমিটি। লখিমপুৰৰ এই দৃশ্যাংশ আপোনালোকে চাওক, এক্সক্লুচিভ দৃশ্যাংশ, সমাজৰ পৰা ড্ৰাগছৰ ব্যাধি নিৰ্মূল কৰিবলৈ এতিয়া ওলাই আহিছে মুছলমান সমাজ। এই দৃশ্যাংশ আপোনালোকে দেখিছে, হাজাৰ হাজাৰ মুছলমানৰ এতিয়া ডাঙৰ সিদ্ধান্ত, এই এক্সক্লুচিভ দৃশ্যাংশ লখিমপুৰৰ পৰা। আজিৰ দিনটোৰ বিগ ব্ৰেকিং আপডেট আহি আছে, কিয়নো দবকাত যেনেধৰণৰ প্ৰতিবাদ দেখিবলৈ পোৱা গৈছিল, ৰূপহী হাতত দেখিবলৈ পোৱা গৈছিল, ওলাই আহিছিল মুছলমান সমাজ, বিভিন্ন প্ৰান্তত অসমীয়া লোকসকলো ওলাই আহিছিল, অসমীয়া সমাজ ওলাই আহিছিল, আৰু এইবাৰ এইসকল অসমীয়া তথা মুছলমান লোক এতিয়া ওলাই আহিছে। হাজাৰ হাজাৰ মুছলমানৰ এই ডাঙৰ সিদ্ধান্ত, ৰেলী দেখি আছে আপোনালোকে, সমাজৰ পৰা ড্ৰাগছৰ ব্যাধি নিৰ্মূল কৰিবলৈ এই ডাঙৰ সিদ্ধান্ত মুছলমান সমাজৰ। ড্ৰাগছ সেৱন কৰি মৃত্যু হ'লে মুছলমান লোকে সম্পন্ন নকৰে জানাজা। মেছেজ দেখিবলৈ পোৱা গৈছে, শ্লোগান দেখিবলৈ পোৱা গৈছে, হাজাৰ হাজাৰ মুছলমান এতিয়া ওলাই আহিছে, কঠোৰ হৈছে সমাজ সচেতন লোক, কিয়নো বাল্য বিবাহ বিৰোধী আৰু ড্ৰাগছ বিৰোধী এতিয়া শ্লোগান দেখিবলৈ পোৱা গৈছে মুছলমান লোকৰ মাজত। হাজাৰ হাজাৰ মুছলমান ওলাই আহিছে, ডাঙৰ খবৰ এই মুহূৰ্তৰ, ডাঙৰ গুৰুত্বপূৰ্ণ আপডেট, এতিয়া সকলো ওলাই অহা দেখিবলৈ পোৱা গৈছে, সচেতন অসমীয়া এতিয়া ওলাই আহিছে ড্ৰাগছৰ বিৰুদ্ধে প্ৰতিবাদ দেখিবলৈ পোৱা গৈছে। দেখি আছে আপোনালোকে, এয়া হৈছে লখিমপুৰৰ দৃশ্যাংশ, ৰাজ্যজুৰি এতিয়া এই দৃশ্যাংশ দেখিবলৈ পোৱা গৈছে, কেতিয়াবা যদি ধুবুৰী, কেতিয়াবা খোজাই, আন কেতিয়াবা ৰূপকীঘাট, আন কেতিয়াবা লখিমপুৰ, ৰাজ্যজুৰি এতিয়া অসমীয়া সমাজে এক প্ৰকাৰে কঁকালত টঙালি বান্ধিছে যে অসমৰ পৰা ড্ৰাগছৰ ব্যাধি বন্ধ হ'বই লাগিব, ড্ৰাগছ বন্ধ হ'বই লাগিব। হাজাৰ হাজাৰ মুছলমানৰ এতিয়া ডাঙৰ সিদ্ধান্ত, অসমৰ হাজাৰ হাজাৰ মুছলমান এতিয়া ওলাই আহিছে সমাজৰ পৰা ড্ৰাগছৰ ব্যাধি নিৰ্মূল কৰিবলৈ ডাঙৰ সিদ্ধান্ত লৈছে মুছলমান সমাজে। ড্ৰাগছ সেৱন কৰি মৃত্যু হ'লে মুছলমান লোকে সম্পন্ন নকৰে জানাজা, লখিমপুৰৰ মুছলমান সমাজৰ এই ডাঙৰ সিদ্ধান্ত। দৃশ্যাংশ যদি আছে আমি দুটা দৃশ্যাংশ এই মুহূৰ্তত দেখুৱাবলৈ চেষ্টা কৰিম, দুটা উইণ্ডত, কিয়নো কেইবাটাও দৃশ্যাংশ আমাৰ আছে, আমি সেই দৃশ্যাংশ আপোনালোকক দেখুৱাই যাবলৈ চেষ্টা কৰিছোঁ। লখিমপুৰৰ এটা এটা দৃশ্যাংশ আমি দেখুৱাম, কিয়নো হাজাৰ হাজাৰ মুছলমানৰ এটা ডাঙৰ সিদ্ধান্ত দেখিবলৈ পোৱা গৈছে, মুছলমান সমাজ ওলাই আহিছে সমাজৰ পৰা ড্ৰাগছৰ ব্যাধি নিৰ্মূল কৰিবলৈ মুছলমান সমাজৰ এই ডাঙৰ সিদ্ধান্ত, হাজাৰ হাজাৰ মুছলমানৰ ডাঙৰ সিদ্ধান্ত। জনাই গৈছোঁ বিহপুৰীয়া আৰক্ষীয়ে সহযোগ কৰিছে, এখন মাদ্ৰাছাৰ সহযোগত এইসকল লোকে এতিয়া প্ৰতিবাদ সাব্যস্ত কৰা দেখিবলৈ পোৱা গৈছে, সমাজ সচেতন লোক ওলাই আহিছে, কাৰণ ড্ৰাগছ বন্ধ হ'বই লাগিব। ড্ৰাগছ সেৱন কৰা বা ড্ৰাগছৰ সৈতে ব্যৱসায়ত জড়িত লোকৰ যদি মৃত্যু হয় তেন্তে তেওঁলোকক জানাজা দিয়া নহ'ব, এই ডাঙৰ সিদ্ধান্ত গ্ৰহণ কৰিছে হাজাৰ হাজাৰ মুছলমানে।
দৃশ্যাংক আপোনালোকে দেখি আছে, এয়া হৈছে এতিয়া লখিমপুৰৰ দৃশ্যাংক। লখিমপুৰত এতিয়া এনেধৰণৰ সমাজ সচেতন লোক ওলাই অহা দেখিবলৈ পোৱা গৈছে। হাজাৰ হাজাৰ মুছলমানৰ এই ডাঙৰ সিদ্ধান্ত আজিৰ দিনটোত লৈছে তেওঁলোকে। এয়া এক্সক্লুচিভ দৃশ্যাংক দেখিছে। যুৱক যুৱতী সকলো আছে, কণ কণ ছাত্ৰ ছাত্ৰীও আছে। আজি সকলোৱে কঁকালত টঙালি বান্ধিছে। ড্ৰাগছ সম্পূৰ্ণৰূপে বন্ধ হ'বই লাগিব। লখিমপুৰ জিলাখনত ড্ৰাগছ বন্ধ হ'বই লাগিব। বিহপুৰীয়া থানাৰ সহযোগত এতিয়া লখিমপুৰত এই প্ৰতিবাদ দেখিবলৈ পোৱা গৈছে, এই সজাগতা ৰেলী দেখিবলৈ পোৱা গৈছে। হাজাৰ হাজাৰ মুছলমান এতিয়া ওলাই আহিছে সমাজৰ পৰা ড্ৰাগছৰ ব্যাধি নিৰ্মূল কৰিবলৈ। ডাঙৰ সিদ্ধান্ত গ্ৰহণ কৰিছে ৰাজ্যৰ মুছলমান সমাজে। হাজাৰ হাজাৰ মুছলমানৰ এই ডাঙৰ সিদ্ধান্ত দেখি গৈছে আপোনালোকে ভিজুৱেলছ। এটা এটাকৈ কেইবাটাও দৃশ্যাংক আমি দেখুৱাই গৈছোঁ, কিয়নো এতিয়া ৰাজপথত এনেধৰণৰ ড্ৰাগছ বিৰোধী শ্লোগান দেখিবলৈ পোৱা গৈছে। মুছলমান সমাজে ড্ৰাগছ বিৰোধী শ্লোগানেৰে কঁপাইছে আকাশ বতাহ। ড্ৰাগছ সেৱন কৰি বা ড্ৰাগছৰ ব্যৱসায়ীৰে জড়িত হৈ যদি কোনো মুছলমান লোকৰ মৃত্যু হয়, তেন্তে জানাজা দিবলৈ এগৰাকী লোকো নাযায়, জানাজা দিয়া নহয় কবৰস্থানত। এনে মন্তব্য কৰিছে এতিয়া বিভিন্ন প্ৰতিবাদকাৰীয়ে বা বিভিন্ন সমাজ সচেতন মুছলমান লোকে। এই প্ৰতিবাদ আপোনালোকে দেখি আছে, এই আপোনালোকে সজাগতা ৰেলী দেখি আছে, য'ত এতিয়া ড্ৰাগছ বিৰোধী শ্লোগান দেখিবলৈ পোৱা গৈছে। কাৰণ হাজাৰ হাজাৰ মুছলমানৰ এই ডাঙৰ সিদ্ধান্ত ৰাজ্যজুৰি এতিয়া হাজাৰ হাজাৰ মুছলমান ওলাই আহিছে সমাজৰ পৰা ড্ৰাগছৰ ব্যাধি নিৰ্মূল কৰিবলৈ এই সিদ্ধান্ত গ্ৰহণ কৰিছে মুছলমান সমাজে।